এটা কি হল? দুপুর পাগল পরে হ্যাঁ, এটা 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 ডুব পালে না? হ্যাঁ, তোমাকে নিবি দুস্ত কইছিলে নিব আচলতে অফিচলৈ গলো, নিয়চনি উঠি পেলাই মই পাহৰি গৈছিলো ব্লগ বনাবলৈ, বহুত দিন বনোৱা নাই আৰু ডেইলি ব্লগত নিভি নাথাকিলে ভাল নালাগে, বস্তু নজমে। এয়া নিভি আহি গ'ল, হয় নিভি আহি গ'ল ন? জলকীয়া জ্বলা নে মিঠা হয়? নিভিয়ে জ্বলা খায় নে নাখায়? মিঠা খাবা নাই? কিয় এখন তোমাৰ কি হয় এখন? ড্ৰেছ এখন মই এয়া এইটো ড্ৰেছ বুলি কয়, এইটো ড্ৰেছ কোৱা, এইটো ড্ৰেছ মোৰ হয়, কাৰণ মই বেলেগক দি দিম নি। জলকীয়াটো জ্বলাটো নে জ্বলা নে মিঠা? জ্বলা মৰ্টন মিঠা নে জ্বলা? মৰ্টন পেলু পেলু হয়। আৰু চকলেট পেলু পেলু হয়। চকলেট মিঠা নে জ্বলা? চকলেট জ্বলা নহয় নহয়, মিঠাহে হয় নি, পেলু পেলু হয় নি? পেলু পেলু কোনডোখৰত হয়? কোনখনত? ঐ ধুন ধুন, চকলেট খাবানে নোখোৱা? হা, আজি চিনেমা চাবলৈ যাব লোকেল উৎপাত, মই আৰু দেউতা মতা মানুহ পাৰ্টিকেইটা চাইট, মহিলা সমিতি যাব, চুমু মোৰ ভণ্টি আৰু মা। তুমি শুব লাগে নহয়, নোহোৱা নি এতিয়া? ক'ত যোৱা? নাই নোহোৱা। ঔ ঘুম হা, ঔ ঘুম ক'ত যাবা ফুফু, ক'ত যাবা ফুফু? কি চিনেমা? নামটো জানা নাই চিনেমাখনৰ? নকৰে, মই যাওঁ দেই। লোকেল উৎপাত কি চিনেমাৰ নামখন? কি লোকেল উৎপাত? লোকেল উৎপাত হয়নে? ক'ত যাম? নাযাওঁ, মই যাওঁ দেই, তুমি থাকা ইয়াত যাওঁ, থাকা দেই। নিবিহত গ'ল চিনেমা চাবলৈ, মই এতিয়া সময় হৈছে 5:50, ক'লো গ'ল 8:51, চাহ একাপ বনাই খাই লওঁ। তাৰপিছত এজন ছাবস্ক্ৰাইবাৰ আহিছিলে তিনিচুকীয়ালৈ, মই আপোনালোকক ৰেকৰ্ড কৰিবলৈ পাহৰি থাকিলোঁ, চৰি, তিনিচুকীয়াৰ পৰা আহি গৈছিলে মোৰ অফিচ। প্ৰথমতে গ'ল অভিজিত দুৱাৰাৰ দোকান, তাৰপাছত অভিজিত দুৱাৰাৰ দোকানত মানে কেনেকৈ বিচাৰি পালে নাজানো, তাৰপিছত মোক কথা বতাই দিলে, তাৰপিছত অফিচলৈ গ'ল, এখন ধুনীয়া গামোচা আৰু এটা চকলেট দিলে, যিটো নিদিয়া হাতনো হ'ল, তেওঁ তথাপিতো মৰম হিচাপে মই আচৰিত, আমাৰ শিৱসাগৰৰ দোকানৰ পৰাই কিনি দিছে। এইটো বেগত মই দেখুৱাই দিছোঁ, চাওক সুন্দৰ গামোচা, একদম হাতেৰে মানে শিপিনীৰ হাতত বৈ উঠা, কোনো মেচিনত উঠা নহয়, খুব ধুনীয়া লাগিছে এইখন। আৰু এটা চেলিব্ৰেশ্যন চকলেট দিছে, থৈ দিম, এতিয়া চাহ বনাই খাই লওঁ আৰু তাৰপিছত যাম তেখেতক লগ কৰিবলৈ। লগ কৰাই আছোঁ আচলতে, সেই ল'ৰাজনক লগ কৰাৰ গোটেই কাৰণ আছে বহুত, মই চাহটো খাই লওঁ, কৈ আছোঁ। কাৰ লগত গৈছিলা? মানে মানে ফেক ফেক হাঁহি নে সঁচা হাঁহি? হা, হে এটা মানে ৰিভিউ সঁচাকে ৰিয়েল? মানে কি এটা কথা ক যে চিনেমাখন পইচা বসুল হা, মানে বেছি অভাৰ এক্টিং এটা লাগিছে, মানে চাউণ্ড টাউন চব অ'কে, মিউজিক অলপ স্মাৰ্ট চিনেমা এটা লাগিছেনে, আজি যুগৰ চিনেমা এটা লাগিছেনে? মানে মানে বস্তুবোৰ একদম প্ৰেজেণ্ট লাইফত হৈ থকা নিচিনা, শিক্ষা দিয়ে মানে, বুজি পালে, শিক্ষাও দিয়ে, চব দিয়ে। আৰু মই লোকেল উৎপাত চাব নোৱাৰিলোঁ কাৰণ সময়টো অফিচিয়েল টাইমত দি দিছে আমাৰ ইয়াৰ চিনেমা হলত, ভাস্কৰ যদি চিনেমা হল, মই ভাস্কৰক ফোন কৰিছিলোঁ যে সময়টো অলপ যদি পাৰিলে ইফাল সিফাল, তেতিয়া পাৰিলোঁ, কিন্তু নকৰি উপায় নাই। আহিলোঁ হোটেলৰ আগত, এফালে ৰৈ আছোঁ, দেখিছেনে, কিন্তু তাৰ ফোন লগাই আছোঁ, ফোন লগা নাই, মেবি এজিত আচলতে কিবা এটা কামত আহিছিলে, সেইটো কাৰণে অলপ সময় দিম, ময়ো ভাবিছিলোঁ যে ওলাই আহোঁ, কিন্তু এতিয়া ঘটনাটো এনেকুৱা ধৰণৰ, কাইলৈ
অফিসতে সময় দিম। এটা একটা কথা আছে সিনেমা কথা, মানে সিনেমাখান যেহেতু চালেগে মানে আপনার মই চাব নোৱাৰিলো, এটা একদম ডাঙর কথা এজন হিসাবে আপনাদের কব লাগবে। এই ঘর গিয়ে আসুন বল। আহি পালো আর আসলে মারপা রিভিউটো লম, কিন্তু সুময়ে মোক কৈ আছিল যে সিনেমাখনত কেনকা পালাইতে চাই আছে KGF সিনেমা। মই বোলো KGF ওয়ান না টু খন, ওয়ান খন বোলে মোর চাল আছে না লাস্টে মজা, আজি সিনেমাখন কেনকা পালা এই মজা বোলে প্রথমৰ পৰা শেষলৈকে আসলে সুময়ে শুনি আছে ইয়া, আর প্রথমৰ পৰা শেষলৈকে একেবাৰে মজাফুল এন্টারটেইনমেন্ট, বহুত মেসেজ আছে, একটিং ওয়াও আর মার্শাল আর্টস ওয়াও, সিনেমার যে কোয়ালিটি ওয়াও বোলে মজা বড়িয়া ফুট পেছা বেসল সুমু ইয়েস নে নো হ্যাঁ হে মানে অ্যাক্টিং আর বহুত ইনফরমেশন আছে ন হ্যাঁ হয় নাকি ইয়েস হাঁহিয়ে থাকলে বোলে এটা মা পা উদুঙ্গে তারপর করে আস সিনেমাখন যে চালে কেনকা পালা যে ভাল লাগিলে, তাৰমানে কি মানুহ মনৰ খোৰাক দিব পাৰে, হঁহুৱাব পাৰে, পুৰা হঁহাইছে নি হা ভাল লাগিলে। আৰু মানে প্ৰথম পা আহিছে না মাজে মাজে ফাইটিংটো বা আপুনি ভাল নাপায়, কিন্তু এনেই এনেই কমেডি পুৰা ন হা, আৰু মানে কিবা কিবা চিনেমাখনৰ পৰা কিবা শিকিব পাৰি নি শিকিবলৈও আছিলে হা, তাৰমানে এই যে বিয়া বাৰু ডাঙৰকে পাতি মই নোযোৱা কাৰণটো কি হ'ল জানেনে, চিনেমাখনৰ চিনেমা হলক মই দুখ নিদিওঁ, চিনেমা হলে মানে ধৰক সময়টো এনেকুৱা এটা ৰাখি দিলে য'ত ধৰক কোনোবাই যদি চাকৰি কৰে বা ব্যৱসায় কৰে এৰি যাব নোৱাৰে, এতিয়া মানে কি হয় সেইটো কাৰণে বৰ দিগদাৰ হৈ গৈছে, আৰু শনিবাৰ দেওবাৰ মই বেলেগ এটাত ব্যস্ত হৈ আছিলোঁ সেইটো কাৰণে যাব নোৱাৰিলোঁ। তো মই আচলতে মোৰ ধৰক অভিজিত লস্কৰ তেখেত চিনেমাখনৰ লগত জড়িত, তো তেখেতেও মোলৈ ফোন কৰিছিল যে চিনেমাখন চাওকগৈ চাওক ৰিভিউ এটা দিয়ক, তো মানে অলৰেডি মই এটা প্ৰমোশ্যন আগতে কৰিছিলোঁ, তো এতিয়া ক'লে যে মই বোলো যাব পৰা নাই। আচলতে কি চিনেমা হলত এতিয়া মেট্ৰিক্স হলত গুৱাহাটীৰ প্ৰথম দুটা শ্ব', পিছৰ দিনাখন পিছৰ কেইদিনমানৰ পিছত তিনিটা শ্ব', তাৰপিছত পাঁচটা শ্ব' কৰিবলগা হ'ল, পিছত বহাইছে। আমাৰ অসমীয়া চিনেমাবিলাকক চিনেমা হলে মানে ভাল সময় নিদিয়ে, মানে একদম য'ত য'ত মানুহ নাহে সেইকেইটা টাইম শ্লটহে দিয়ে মেজৰিটি। আপোনাৰ ভাল ভাল চিনেমা হিন্দীকেইখন মানে পাঁচটা বজা টাইমত বা দুটা বজা টাইমত লগাই থৈ দিব, তো এই বস্তুটো আজিৰ দিনৰ পৰা নহয় আগৰ পৰা হৈ আছে। আৰু অসমীয়া চিনেমা এখন যেতিয়া বনাবলৈ যায় ডিষ্ট্ৰিবিউটৰ হাততে দিব লাগিব, ডিষ্ট্ৰিবিউটে চিনেমা হলত ডিষ্ট্ৰিবিউট কৰে, মই ডাইৰেক্টৰ মই প্ৰডিউচাৰ মই চিনেমাখন বনালোঁ মই নিজে হলত গৈ দিব নোৱাৰোঁ, এটা চিষ্টেম আছে। আৰু এই চিষ্টেমত যে যায় তো যিজন মেইন মানুহ যিজনে প্ৰডিউচাৰ হাতলৈ 45% ঘূৰি আহে, তাৰ যি 55% হলটোৱে বা বাকী মানুহখিনিয়ে পায়, চাওকচোন তো আধাতকৈ কম টকা ঘূৰি আহে যোনে চিনেমাখন একচুৱেলি বনাইছিলে। আমি কৈ থাকোঁ যে অসমীয়া চিনেমা চাব লাগে অকল সেইটো চেণ্টি বুলিয়ে নহয়, তো মানে কি হয় আমাৰ অসমৰ এখন চিনেমা এখন যদি আমি ভাল সময় এটা দিব নোৱাৰোঁ, ভাল টকা যাতে নাহি, তো তেতিয়া মানুহে চিনেমাৰ পৰা ৰিটাৰ্ণটো পাব কেনেকৈ, চিনেমা বনাবলৈ সাহস পাব কেনেকৈ, টকা আহিব লাগিব। আৰু যদি মই মানে ধৰক ইউটিউবেই হওক বা যিয়ে নকৰোঁ যদি কষ্ট পাবলৈ যদি কিবা এটা ফল নাপাওঁ, সি লাগিলে মানুহৰ মৰমৰে ফল নহওক কিয় বা টকাই নহওক কিয় ফল যদি নাপাওঁ, তো তেতিয়া কৰি এটা মোক কৰিবলৈ যুঁজটো নাহে ন। ঠিক তেনেধৰণে অসমীয়া চিনেমাও সেয়া গতি হৈছে, ভাল পাৰ্চেণ্টেজ এটা ৰিটাৰ্ণ নাহে, মানে বুজিছে মানুহে কম চায়, মানে ধৰক কিছুমান ধৰক জুবিন দাই বনালে বা যতীন দাই বনালে চাব গুচি যাব, কিন্তু ধৰক বাকীবোৰে বনালে যেন হেৰি নহয়। আমাৰ অসমত ইমান টেলেণ্ট আছে, ইমান টেলেণ্ট আছে, অকল আমাৰ যিসকল এক্সপিৰিয়েঞ্চ মানে পুৰণা যিকেইজন মানে এক্টৰ লাগিলে যতীন দা হওক বা যিখিনি মানুহ যিখিনি ক'বলৈ গ'লে আমাৰ একদম মানে বহুত অতীজৰ পৰা আছে, আমি বিধাতা চাইছিলোঁ, মাখত মামনি বিয়া চাইছিলোঁ, তো সেইসকল নহয়, এতিয়া আজিকালিৰ যুগতো নতুন নতুন এক্টৰ এক্ট্ৰেছ আহিছে, তো ইমান ভাল ভাল এক্টিং কৰিছে, তেখেতলোকে চান্স কেনেকৈ পাব, নিজৰ প্ৰতিভা কেনেকৈ দেখুৱাব। কিছুমান বহুত মানুহ কি হৈছে ষ্টেজত নাটক কৰিছে, বিভিন্ন ডাইৰেক্ট মানে নাটক কৰিছে, তাৰপিছত মানুহ লাহেকৈ কি কৰিব উপায় নাই, গায়ব হৈ গৈছে, কোনো চান্স নোপোৱা হৈ গৈছে ধৰক। তো ঠিক তেনেধৰণে মানে এই বস্তুবোৰ যি মানে ধৰক এইটো এটা কলা যিটো এক্টিং, এই কলাটো মানে ধৰক আমাৰ নৱপ্ৰজন্ম বা ভৱিষ্যতৰ যি প্ৰজন্ম তেখেতলোকৰ বাবে বহুত দিগদাৰ হৈ যাব যদিহে চিনেমা জীয়াই নাথাকে, নাটক জীয়াই নাথাকে। আৰু চিনেমা জীয়াই থাকিবলৈ হ'লে চিনেমা হলবিলাকে মানে সেইটো ছাপোৰ্ট কৰিব লাগিব, চিনেমা হলবিলাকে ভাল সময় দিব লাগিব, তেতিয়াহে আৰু যিহেতু পাৰ্চেণ্টেজটো ভালকৈ ঘূৰি নাহি, তো কি ক'ম আৰু চিনেমা চাওক। এইটোৱে আছিল আজিৰ ভিডিঅ', আশা কৰিলোঁ ভাল পালে, নিবি হৈ গ'ল, 10:30 বাজি গ'ল, বাবাই টাটা চিউ বিলাক পৰা চাদা মাৰিছে।
বাই, ধন্যবাদ, জয় অসম, বাই।